টিপলিঙৰ অবৈধ টিপলিঙত যিঘাট আছে টিপলিঙৰ একদম টাউনখনৰ নিচেই কাষতে যিখন বুইডিং নৈ আছে বুইডিং নৈতে প্ৰায় চাৰিটামান বালিঘাট আছে বালি মহল আছে এতিয়া বালি মহলসমূহ চৰকাৰে টেণ্ডাৰৰ যোগেদি বিভিন্ন ব্যক্তিক প্ৰদান কৰিছে সেই টেণ্ডাৰ টেণ্ডাৰ উল্লেখ আছে যে এটা বালিঘাট কেনেকৈ চলিব লাগে বালিঘাটৰ নিয়মবোৰ কি কি এখন বন বিভাগৰ এখন আইন আছে যাৰ জৰিয়তে বালি মহলসমূহ চলে এতিয়া কথা হৈছে যে দুলিয়াজানত যি কেইটা বালিমহল আছে বুৰিধিং নৈৰ ওপৰত টিপলিঙত এই আপুনি যদি এবাৰ পৰিদৰ্শন কৰে গম পাব যে বালিঘাটসমূহ যি বৈধভাৱে লাভ কৰিলে তাৰ পিছত সম্পূৰ্ণৰূপে সেই নিয়ম উলংঘা কৰি সেই নিয়ম ভৰিয়ে মোহাৰি বালি মহলসমূহ যিবোৰ মানুহে লাভ কৰিছে সেই মানুহে কেৱল লুণ্ঠন কৰিছে বালি বালি নৈখনৰ সম্পূৰ্ণৰূপে বন্ধ কৰি পেলোৱা হৈছে নৈখনৰ এটা সুতিলৈ লৈ যোৱা হ'ল নৈখনৰ ওপৰত অযথা অবৈধভাৱে বহুত কেইখন কাঠৰ দলং বনোৱা হ'ল লুৰ দলং বনোৱা হ'ল যাৰ জৰিয়তে শ শ প্ৰায় দিনটোত চাৰিশ পাঁচশ দাম বাৰে বালি উঠায় পলস উঠায় এতিয়া আমাৰ কথা হ'ল যে যে বন বিভাগৰ কিছুমান নিয়ম আৰু নিৰ্দেশনা আছে যাৰ জৰিয়তে কিন্তু সেইসমূহৰ চোৱাৰ দায়িত্ব যি ৰেঞ্জাৰো আছে এই ৰেঞ্জাৰ সম্পূৰ্ণৰূপে মিলি পেলাই গোটেই কামটো কৰিবলৈ দিছে অবৈধভাৱে নদীখনত যাৰ যত মন গৈছে তাতে দলং বনাইছে নদীখনক ভেটি পেলোৱা হৈছে এই সকলোবোৰ দেখি শুনি সকলো প্ৰশাসন চবুলি ভাও ধৰি আছে কেৱল পইচা লুণ্ঠন আৰু এই বনজ সম্পদৰ ওপৰত যি অবৈধভাৱে অনৈতিকভাৱে হস্তক্ষেপ কৰি যি বালি উঠ বালিৰ কাৰণে যি নৈখনক মাৰি পেলাব চেষ্টা কৰা হৈছে এই অতি গৰিহণাযোগ্য ই গোটেই পৰিৱেশ বিনষ্ট কৰিছে দুলীয়াজানলৈ ভৱিষ্যতে এটা ডাঙৰ অশনি সংকেত আহিব এইটো নিশ্চিত কাৰণ যি ধৰণে বালি এই নৈখনৰ এটা নিৰ্দিষ্ট গতি আছে এই নদী গতি ভেটি পেলাই যিহেতু এটা নতুন গতি সৃষ্টি কৰিব বিচাৰিছে তাৰ তাৰ ফলত দুলীয়াজান টাউনখনলৈ যে পানী নোসোমাব ভৱিষ্যতে মথাউৰি ভাঙি এইটো কোনো নিশ্চয়তা নাই গোটেই টিপলিং অঞ্চলটো নদী মথাউৰি ভাঙিছে নদী মথাউৰি ভাঙিছে চৰকাৰে লাখে লাখে টকাই নদী মথাউৰি বনায় আকৌ সেইবোৰ বালি মহলত যিবোৰ চলাই আছে সেইসকলৰ অবৈধভাৱে যি খনন চলাই তাৰ ফলত ভাঙিব এই সকলোবোৰ দেখি শুনি প্ৰশাসনে যি চকু মুদা খুলি ভাও ধৰি আছে এইটো অতি গৰিহণাযোগ্য আমি দুলীয়াজানৰ নাগৰিক হিচাপে দাবী উখাপন কৰিছো ৰেঞ্জাই অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰক ডিগবৈ বন সংবণ্ডল অফিচৰ বিষয়াই অতি সোনকালে এই ব্যৱস্থা গ্ৰহণ কৰক ডিব্ৰুগড় জিলাৰ আয়ুক্তই অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰক আৰু দুলীয়ানত থকা যি আৰক্ষী আছে এই আৰক্ষীয়ে সাত সাৱটি বহি নাথাকিব দুলীয়াজানৰ আপোনালোকৰ থানাৰ সন্মুখেদি হাজাৰ হাজাৰ ট্ৰাক প্ৰত্যেক মাহত অহা যোৱা কৰে দামপাৰত কোনো ধৰণৰ আৱৰণ নাই তাৰ ফলত আমি দুলিয়াজান ৰাজপথত দুলীয়ানৰ ৰাজপথ দি অহা যোৱা কৰিব নোৱাৰে এনেকুৱা এটা পৰিৱেশ সৃষ্টি হৈছে বাইকত গ'লে চকুত ধূলি সোমাই খোজকাঢ়ি যাব নোৱাৰে গাড়ীৰ স্পীডত গ'লে গোটেই ধূলি উৰে থৈ যায় কেৱল এই বালিৰ যি অবৈধ খনন আৰু বালিৰ যি অবৈধ চলাচল হৈ আছে তাৰ ফলত গোটেই দুলীয়াজানখনৰ এটা সুস্বাস্থ্যকৰ পৰিৱেশ আজিৰ দিনত নাই সেয়েহে আজি আপোনালোকৰ মাধ্যমেৰে আমি দাবী জনাইছো যে বালিঘাটসমূহক যি চৰকাৰে যি নীতি নিয়মত চলিবলৈ দিছে সেই নীতি নিয়মত চলাচল কৰক চলিবলৈ বাধ্য কৰক যদি নকৰে আমি প্ৰশাসনৰ বিৰুদ্ধে বন সংবণ্ডলৰ বিষয়াৰ বিৰুদ্ধে ৰেঞ্জাৰৰ বিৰুদ্ধে ইয়াৰ বিৰুদ্ধে আমি ডিব্ৰুগড় আয়ুক্তৰ ওচৰত দাবী জনাম ব্যৱস্থা গ্ৰহণ কৰিবলৈ যদি ব্যৱস্থা নহয় ইয়াৰ বিৰুদ্ধে দুলীয়াজনৰ সচেতন নাগৰিকক লৈ আমি প্ৰতিবাদৰ কাৰ্যসূচী গঢ়ি তুলিবলৈ বাধ্য হ'ম